নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক দীপিকা কিটচেনৰ আন এটি ভিডিঅ'লৈকে আদৰণি জনালোঁ। আশা কৰোঁ আপোনালোক সকলো ভালেই আছে। মোৰো ভালেই। আজি আপোনালোকৰ বাবে কণীৰ এটি বৰ সুন্দৰ ৰেচিপি লৈ আহিলোঁ। আশা কৰোঁ আপোনালোকে ৰেচিপিটো চাই ভাল পাব আৰু যদি ভাল পায় তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি ল'ব। তেতিয়াহে মোৰ আগন্তুক ভিডিঅ'ৰ নটিফিকেশ্যনসমূহ আপোনালোকে পাই থাকিব। তেন্তে আহকচোন ৰেচিপিটো লৈ যাওঁ। কণীকেইটা সিজাই বাকলি গুচাই ল'ব। লাই শাকখিনি ভালকৈ ধুই পখালি ল'ব। নহৰুখিনি বাকলি গুচাই ল'ব। পিঁয়াজ এটা আৰু বিলাহী এটা ল'ব লাগিব। প্ৰথমতে মিক্সিং জাৰ এটাত লাই শাকখিনি দি দিব আৰু একেলগতে বিলাহী, নহৰু আৰু পিঁয়াজটো দি এটা ধুনীয়া পেষ্ট বনাই ল'ব লাগিব। আনফালে পেন এখন গৰম হ'বলৈ দিব আৰু গৰম হ'লে তাত সৰিয়হৰ তেলখিনি দি দিব আৰু তেলখিনি যেতিয়া গৰম হ'ব তেতিয়া নিমখ, হালধি আৰু কাশ্মীৰী ৰেড চিলি পাউডাৰ অলপমান দি কণীকেইটা ৰঙচুৱাকৈ ভাজি ল'ব লাগিব। কাশ্মীৰী ৰেড চিলি পাউডাৰটো নিদিলেও কোনো কথা নাই, ইচ্ছা কৰিলে দিব আৰু দিবৰ ইচ্ছা নাথাকিলে নিদিলেও হ'ব। কণীকেইটা ৰঙচুৱাকৈ ভজা হৈ গৈছে। এতিয়া থাল এখনত উলিয়াই ৰাখিব। সেই তেলখিনিতে জিৰা সৰু চামুচেৰে আধা চামুচ দি দিব আৰু বনাই লোৱা শাকৰ পেষ্টখিনি দি দিব। সোৱাদ অনুসৰি নিমখ, হালধি, জিৰা গুড়ি, ধনিয়া গুড়ি, কাশ্মীৰী ৰেড চিলি পাউডাৰখিনি দি দিব আৰু তাৰপিছত ভালকৈ শাকখিনিৰ পৰা কেঁচা গন্ধটো গুচি যোৱালৈকে লৰাই ভাজি থাকিব লাগিব, যেতিয়ালৈকে কেঁচা গন্ধটো গুচি নাযায়। ভাজি যেতিয়া কেঁচা গন্ধটো গুচি যাব তেতিয়া তাত পানী দি দিব লাগিব। পানীখিনি দিয়াৰ পিছত ভালকৈ মিহলাই ল'ব। তাৰপিছত কণীকেইটা দি দিব আৰু কণীকেইটা দিয়াৰ পিছত বিশেষ একো কৰিবলগীয়া নাই। ভালকৈ মিহলাই ল'ব আৰু 5 মিনিটমান উতলাব লাগিব। গেছৰ জুই একদম কমত ৰাখিব। 5 মিনিট উতলাৰ পিছত গেছৰ জুই নুমাই দিব আৰু এয়া কণীৰ ৰেচিপি ৰেডি হৈ গ'ল। আৰু গেছৰ জুই নুমাই এই আঞ্জাখন আপোনালোকে গৰমে ভাতৰ লগত নতুবা ৰুটিৰ লগত পৰিৱেশন কৰিব পাৰিব। মোৰ এই কণীৰ ৰেচিপিটো চাই যদি আপোনালোকে ভাল পাইছে তেন্তে ভিডিঅ'টোত এটা লাইক কৰিব, সময় হ'লে কমেণ্ট কৰিব আৰু যিসকল মোৰ চেনেলত নতুনকৈ আহিছে এতিয়ালৈকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই তেওঁলোকে ছাবস্ক্ৰাইব কৰি ল'ব। পুনৰ এটি নতুন ৰেচিপিলৈ উপস্থিত হ'ম। আজিলৈকে আহিছোঁ। ধন্যবাদ।